নমস্কাৰ, নিয়ৰিপা লাইফষ্টাইল চেনেলটিলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ গেৰুৱা ফটোৰ সমস্যা কিদৰে ঘৰুৱা উপায়েৰে নাইকিয়া কৰিব পাৰিব। তাৰ বাবে মই আপোনালোকক DIY এটা ক্ৰীম বনাই দেখুৱাম, যিটো ক্ৰীম আপোনালোকে একেবাৰে সহজতে ঘৰতে বনাব পাৰিব। তাৰ বাবে আমাক লাগিব কেইটামান সামগ্ৰী। গেৰুৱা ফটোৰ সমস্যাটো ঠাণ্ডা দিনত দেখিবলৈ পোৱা যায়, যেতিয়া আপোনাৰ স্কিনটো শুকাই যায় তেতিয়া এই সমস্যাটো দেখা দিয়ে। গেৰুৱা ফটোৰ সমস্যাটো এটা সাধাৰণ সমস্যা যদিও ডায়েবেটিছ ৰোগীসকলে এই ক্ষেত্ৰত সতৰ্ক হোৱাটো উচিত। ইয়াৰ ফলত ইনফেকশ্যন হ'ব পাৰে, কেতিয়াবা দেখা যায় গেৰুৱা ফটোৰ ফলত তেজ ওলায় আৰু বিষ অনুভৱ হয়। গতিকে আমি যদি অকণমান যত্ন লওঁ এই সমস্যাটো নাইকিয়া কৰিব পাৰিম। তাৰ বাবে আমি এলাহ নকৰি নিজৰ বাবে অকণমান সময় উলিয়াই ল'লেই হ'ল। আজিৰ যিটো ৰেমেডি মই আগৰ পৰাই ব্যৱহাৰ কৰোঁ, কিয়নো ঠাণ্ডা দিনত মোৰ এই সমস্যাটো দেখা দিয়ে, সেইবাবে মই ক্ৰীমটো বনাবলৈ লৈছিলোঁ আৰু ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। ক্ৰীম লগোৱাৰ আগত আমি দুটামান ষ্টেপ ফ'ল' কৰিব লাগিব, নহ'লে আপুনি এই ক্ৰীমটো লগোৱাৰ কোনো অৰ্থ নাথাকিব। আৰু লগতে ক'ম কেতিয়া লগাব লাগিব, তাৰ বাবে চাই থাকিব নিয়ৰিপা লাইফষ্টাইল চেনেলটো। আৰু এতিয়ালৈকে যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষত যিটো ঘণ্টা বাটন আছে তাকো ক্লিক কৰি দিব যাতে মোৰ ৰেগুলাৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। তো বলক পলম নকৰি আজিৰ এই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আজি ৰেমেডিটোৰ বাবে মই লৈছোঁ মিঠাতেল, নাৰিকল তেল, মম, ভেচলিন আৰু ভিটামিন ই কেপচুল। যদি আপোনাৰ ওচৰত ভিটামিন ই কেপচুল নাই নল'লেও হ'ব। মই এই ৰেমেডিটোৰ বাবে যিমানকেইটা সামগ্ৰী ব্যৱহাৰ কৰিছোঁ গোটেইকেইটা সামগ্ৰীয়ে স্কিনৰ বাবে বেষ্ট। প্ৰথমতে মই লৈছোঁ এডাল মম। আপোনালোকে বগা ৰঙৰ মমেই ব্যৱহাৰ কৰিব। মমে খুব সোনকালে আপোনাৰ ফটা গেৰুৱা ঠিক কৰাত সহায় কৰিব। আপোনালোকে এটা পাত্ৰত এডাল মম ল'ব। ইয়াত মই 4 চামুচ মিঠাতেল দিছোঁ আৰু লগতে 1 চামুচ নাৰিকল তেল দিছোঁ। এতিয়া গোটেইকেইটা সামগ্ৰী গৰম কৰিব লাগিব যাতে মমডাল গলি যায়। এয়া মোৰ গোটেইকেইটা সামগ্ৰী মিক্স হৈ গ'ল। অকণমান ঠাণ্ডা হোৱাৰ পিছত ইয়াত মই ডাঙৰ চামুচেৰে 1 চামুচ ভেচলিন আৰু লগতে 2টা ভিটামিন ই কেপচুল এড কৰিছোঁ। এতিয়া ভালদৰে মিক্স কৰি লওক। চাওক ইমান সুন্দৰ এটা ক্ৰীম তৈয়াৰ হৈ গৈছে। আপোনালোকে এটা বটলত ৰাখি থ'ব আৰু এই ক্ৰীমটো আপোনালোকে 2 মাহমান ব্যৱহাৰ কৰিব পাৰিব। এতিয়া বলক ক্ৰীমটো ব্যৱহাৰ কৰাৰ আগত আমি কি ষ্টেপ ফ'ল' কৰিব লাগিব চাই লওঁ। প্ৰথমতে আমি ডেড স্কিন ৰিমুভ কৰিব লাগিব। তাৰ বাবে এটা পাত্ৰত গৰম পানী ল'ব, যিমান গৰম আপোনাৰ ভৰিৰে সহ্য কৰিব পাৰে। ইয়াত মই শ্বেম্পু দিম আৰু লগতে দিছোঁ নেমু ৰস, কিয়নো নেমুত এণ্টিবেক্টেৰিয়েল প্ৰপাৰ্টিছ আছে। এতিয়া অলপ টাইম পানীত এইদৰে আপোনাৰ ভৰিখন ডুবাই ৰাখক। তাৰপাছত আপোনালোকে নেমু বা এডাল টুথব্ৰাছৰ সহায়ত স্কাৰ্ব কৰিব। ইয়াৰ ফলত আপোনাৰ ডেড স্কিন ৰিমুভ হ'ব আৰু যিমান আপোনাৰ ভৰিত লেতেৰা জমা হৈ আছিলে একেবাৰে চাফা কৰি দিব। এয়া মোৰ ভৰিৰ তলুৱাখন একেবাৰে চাফা হৈ গৈছে। এতিয়া আপুনি ভৰিৰ গেৰুৱাত ক্ৰীম এপ্লাই কৰিব পাৰে। এই ক্ৰীমটো আপুনি ৰাতি লগাব আৰু ক্ৰীম লগোৱাৰ পিছত মোজা পিন্ধিবলৈ নাপাহৰিব। ফ্ৰেণ্ডছ, আপোনালোকে এই ক্ৰীমটো ৰেগুলাৰ ইউজ কৰিব পাৰে আৰু খুব সোনকালে আপোনালোকে ভাল ৰিজাল্ট পাব। কিন্তু আপোনালোকে ৰাতি ব্যৱহাৰ কৰিব এই ক্ৰীমটো। আপোনালোকে যদি এই ভিডিঅ'টো উপযোগী বুলি ভাবিছে তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰিব আৰু লগতে আপোনাৰ বন্ধু বান্ধৱী আৰু পৰিয়ালৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, যাতে তেওঁলোকেও এই ৰেমেডিটো ব্যৱহাৰ কৰি উপকৃত হয়।
আৰু এটা নতুন ভিডিঅ' লৈ মই দীপাঞ্জলী আকৌ আহিম আপোনালোকৰ মাজলৈ। আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।